নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। 7 অক্টোবৰৰ ইজৰাইল আক্ৰমণৰ মাষ্টাৰ মাইণ্ডৰ মৃত্যু, IDFৰ অভিযানত হামাছৰ মুৰব্বী ইয়াহিয়া চিনবাৰৰ মৃত্যু, বহু গণহত্যাৰে কলংকিত হামাছ মুৰব্বী ইয়াহিয়া চিনবাৰৰ মৃত্যুৰ কথা প্ৰকাশ কৰিলে ইজৰাইলৰ বিদেশ মন্ত্ৰীয়ে। বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী তমন্না ভাটিয়া গুৱাহাটীত ইডিৰ জেৰা, 7 ঘণ্টা ধৰি ইডিয়ে জেৰা চলাই মহাময়ী অভিনেত্ৰীগৰাকী। তমন্না ভাটিয়াৰ সৈতে গুৱাহাটীৰ ইডিৰ কাৰ্যালয়ত উপস্থিত হয় পিতৃ মাতৃ। পূৰ্বে কেইবাবাৰো ইডিয়ে চমন কৰি দিছিল তমন্নাক। বৃহস্পতিবাৰে মুম্বাইলৈ উভতি যোৱাৰ কথা আছিল অভিনেত্ৰীগৰাকীৰ। নিশা 9:30 বজাত বিমানৰ টিকট কৰা আছিল মাতৃসহ তমন্না ভাটিয়াৰ। ইডিৰ জেৰা পলম হোৱাৰ বাবে উভতি যোৱা নহ'ল অভিনেত্ৰীগৰাকীৰ। আজি পুৱা কামাখ্যা মন্দিৰ দৰ্শন কৰিব অভিনেত্ৰী তমন্নাই। করিমগঞ্জৰ পাথাৰকান্দি বাইপাছ পথত ভয়ংকৰ দুৰ্ঘটনা। নিশাৰ ৰাজপথৰ মাজত ৰখাই থোৱা এখন বালি কঢ়িওৱা ট্ৰাকত মটৰচাইকেলৰ প্ৰচণ্ড খুন্দা। এই ভয়ংকৰ দুৰ্ঘটনাত থিতাতে মৃত্যু হয় অসম আৰক্ষীৰ দুজন জোৱান। মৃত জোৱান দুজন 15 APBNৰ ৰাজীৱ বৰ্মন আৰু বুধন বৰ্মন। মৰাণৰ শান্তিপুৰৰ 11 নম্বৰ ৱাৰ্ডত বিধ্বংসী অগ্নিকাণ্ড। বৃহস্পতিবাৰে নিশা সংঘটিত অগ্নিকাণ্ডত এটা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত। প্ৰকাশ দৰ্জী নামৰ লোকজনৰ পৰিয়ালটোৱে ঘৰটোত ভাড়াতীয়া হিচাপে আছিল। সৌভাগ্যক্ৰমে অগ্নিকাণ্ডৰ সময়ত ঘৰত নাছিল কোনো লোক। ডিমা হাছত লাইনচ্যুত যাত্ৰীবাহী ৰেল 12520 আগৰতলা মুম্বাই লোকমান্য তিলক এক্সপ্ৰেছ লাইনচ্যুত। ডিমা হাছাও জিলাৰ ডিবালং ষ্টেচনত লাইনচ্যুত হয় যাত্ৰীবাহী ৰেলখন। লাইনচ্যুত হৈছে ইঞ্জিনসহ ৰেলখনৰ 7টা ডবা। ঘটনাৰ পাছতে ৰেল যাত্ৰীৰ মাজত হাহাকাৰ। এতিয়াও পলাতক মহানগৰীৰ হানি ট্ৰিপিং চক্ৰৰ বহু সদস্য। বশিষ্ঠৰ কুণ্ডিল নগৰত ৰাইজৰ সহযোগত জালত পৰিছিল চক্ৰটোৰ 2 যুৱক যুৱতী। এতিয়াও পলাতক দুয়োৰে সংগী বহু যুৱক, সুন্দৰী, মডেল আৰু যুৱতী। লক্ষ্মী পূজাৰ দিনা জনতা ভৱনত উৎকোচলৈ ধৰা পৰা আবকাৰী বিষয়া পাৰ্থ হাজৰিকাৰ ঘৰত টকাৰ পাহাৰ। মহানগৰীৰ জয়ানগৰৰ জৱাহৰ নগৰৰ ফ্লেটত জব্দ হৈছে 47,30,500 টকা। জব্দ হৈছে বহু বেংক পাছবুক, পাছপৰ্ট আৰু বিদেশ ভ্ৰমণৰ নথি। পাৰ্থ হাজৰিকাৰ বিৰুদ্ধে 15 অক্টোবৰতে অভিযোগ পাইছিল দুৰ্নীতি নিবাৰকে। 1,20,000 বিচাৰিছিল দুৰ্নীতিগ্ৰস্ত বিষয়াগৰাকীয়ে। পূৰ্বে পাৰ্থই লৈছিল 40,000 টকাৰ উৎকোচ। এই কথা জনালে দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ ADGP সুৰেন্দ্ৰ কুমাৰে। চলিত বৰ্ষত বৰ্তমানলৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে 67 গৰাকী দুৰ্নীতিগ্ৰস্ত চৰকাৰী কৰ্মচাৰী। ইয়াৰে 31 গৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া। দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিছে 4টা দালালক। দুৰ্নীতিগ্ৰস্তৰ পৰা জব্দ হৈছে নগদ 2,13,63,370 টকা। দুৰ্নীতি নিবাৰকত ৰুজু 54টা গোচৰ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত দুৰ্নীতি নিবাৰকত ৰুজু হৈছে 206টা গোচৰ। দুৰ্নীতি নিবাৰকৰ জালত পৰিছে মুঠ 255 গৰাকী বিষয়া, কৰ্মচাৰী আৰু দালাল। ইয়াৰে 20জন দালাল, বিষয়া পৰ্যায়ৰ 108 গৰাকী গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতিগ্ৰস্ত কোনো লোক সাৰি নাযায় বুলি সকিয়নি ADGP সুৰেন্দ্ৰ কুমাৰৰ। 1971 চনেই হ'ব অসমৰ ভিত্তিবৰ্ষ। 1971 চনৰ 25 মাৰ্চেই হ'ব অসমত বিদেশী চিনাক্তকৰণৰ সময়সীমা। নাগৰিকত্ব আইনৰ 6ক দফা সন্দৰ্ভত দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ঐতিহাসিক ৰায়দান। ন্যায়ালয়ৰ 5জনীয়া বিচাৰপীঠে দিলে এই ৰায়। 1971 চনৰ 25 মাৰ্চৰ সপক্ষে ৰায়দান 4জন ন্যায়াধীশৰ। 1971 চনৰ সপক্ষে ৰায় দিয়ে মুখ্য ন্যায়াধীশ ধনঞ্জয় যশৱন্ত চন্দ্ৰচূড়, ন্যায়াধীশ সূৰ্যকান্ত, MM সুন্দৰেশ আৰু মনোজ মিশ্ৰই। 1971 চনৰ বিপক্ষে ৰায় দিছিল ন্যায়াধীশ JP পাৰ্ডিৱালাই। ভিত্তিবৰ্ষক লৈ দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। অনুপ্ৰৱেশকাৰী সমস্যাৰ ৰাজনৈতিক সমাধান আছিল অসম চুক্তি। নাগৰিকত্ব আইনৰ 6ক দফা আছিল বিধায়িনী সমাধান। সংখ্যাগৰিষ্ঠ সাংসদে ভোট দি প্ৰণয়ন কৰিছে এই আইন। অসমত 40 লাখ অনুপ্ৰৱেশকাৰীৰ সংখ্যাটো বিশাল। অন্য ৰাজ্যৰ তুলনাত অসমৰ 40 লাখ অনুপ্ৰৱেশকাৰীৰ সমস্যা ডাঙৰ বুলি মন্তব্য দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ৰ। পশ্চিমবংগৰ তুলনাত অসমত অনুপ্ৰৱেশকাৰীৰ প্ৰভাৱ বেছি। অসমৰ মাটিকালিৰ অনুপাতে অধিক অনুপ্ৰৱেশকাৰীৰ সংখ্যা। শনিবাৰে 10 মাহৰ পিছত ৰায়দান সৰ্বোচ্চ ন্যায়ালয়ৰ। 2023ৰ 12 ডিচেম্বৰত হৈছিল নাগৰিকত্ব আইন 1955ৰ 6ৰ শুনানি। চূড়ান্ত শুনানিৰ পিছতে উচ্চতম ন্যায়ালয়ে সংৰক্ষিত ৰাখিছিল ৰায়দান প্ৰক্ৰিয়া। 1971 চনৰ ভিত্তিবৰ্ষক প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল অসম সন্মিলিত মহাসংঘ। 1951 চনৰ ভিত্তিবৰ্ষৰ দাবীত সৰ্বোচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰিছিল মহাসংঘই। মহাসংঘৰ বিপৰীতে ন্যায়ালয়ৰ 5জনীয়া বিচাৰপীঠে দিলে এই ৰায়।
সর্বোচ্চ ন্যায়ালয়ের রায়ক লৈ প্রতিক্রিয়া অসম সম্মিলিত মহাসংঘর মতিউর রহমানর ইয়া দুর্ভাগ্যজনক বলে মন্তব্য রায়ের জড়িয়ে বিদেশীর পক্ষ লওয়া বলে আক্ষেপ প্রকাশ করে মতিউর রহমানে রায়ে সম্মিলিত মহাসংঘক হতাশ করা বলে মন্তব্য মতিউর রহমানর ন্যায়ালয়ত পরাজিত হলে মতিউর রহমানক নায়ক আখ্যা অধিবক্তা উপমান্য হাজরিকার কোনো চান্দা বরঙণি নোলাকয়ে রহমানে আদালতত যুঁজ দিছিল অসম আন্দোলন করা সকলে কি করিলে বলে প্রশ্ন অধিবক্তাজনের আজিও বিদেশী সমস্যা সমাধান নোহাত প্রতিক্রিয়া উপমান্য হাজরিকার রায়দান প্রক্রিয়াত আসুর কেন্দ্রীয় নেতৃত্ব পুয়াই দিল্লী রওনা হয়েছিল আসুর সভাপতি উৎপল শর্মা ভারপ্রাপ্ত সাধারণ সম্পাদক সর্জুন হানসে আর মুখ্য উপদেষ্টা সমজ্জল কুমার ভট্টাচার্য 1971 চনের ভিত্তিবর্ষ রায়দানত সন্তুষ্টি প্রকাশ করেছে অনুসূচিত জাতি ছাত্র সন্থায় ন্যায়ালয়ের রায়ের প্রতি সম্মান জানাইছে যদিও রায়দানে সন্তুষ্ট করবা নাই বলে মন্তব্য সংগঠনটির কেন্দ্রীয় সম্পাদক পরকজ্যোতি দাসর সর্বোচ্চ ন্যায়ালয়ের রায়ক আদরণি উজনি অসম মুসলিম কল্যাণ পরিষদর 1951 চনের পরিবর্তে 1971 চনের ভিত্তিবর্ষক অন্তঃকরণে মানি লৈছে উজনি অসম মুসলিম কল্যাণ পরিষদে ন্যায়ালয়ের রায়ক আদরণি চিন্তাবিদ ডক্টর হীরেণ গোহাই এয়া সকলের বাবে আনন্দর কথা বলে মন্তব্য করে ডক্টর গোহাই ন্যায়ালয়ের রায়ে শান্তির পরিবেশ সৃষ্টি করাত সহায় করব বলে মন্তব্য হীরেণ গোহাই 1971 চনক ভিত্তিবর্ষ হিসাবে সমর্থন কংগ্রেসের উচ্চতম ন্যায়ালয়ের রায়দানক আদরণি কংগ্রেসের বিদেশী সমস্যাক লৈ বিজেপি অগপ সমালোচনা জাকির হুসেন সিকদারর অসম বিদেশী মুক্ত করার দাবি জাকির হুসেন সিকদারর অসমৰ ভিত্তিবৰ্ষক লৈ সর্বোচ্চ ন্যায়ালয়ের রায়ক আদরণি AIDFৰ ঐতিহাসিক রায়দানে ন্যায় ব্যবস্থার প্রতি রাইজর আরও অধিক আস্থা বঢ়ালে বলে মন্তব্য বিধায়ক আমিনুল ইসলামর সর্বোচ্চ ন্যায়ালয়ের রায়ক আদরণি অগপৰ সভাপতি অতুল বৰাৰ বৃহস্পতিবার দিনটি সমগ্র রাজ্যবাসীর এক ঐতিহাসিক দিন বলে অভিহিত করে মন্ত্রী অতুল বৰাই অসম চুক্তির আধারত 1971 ভিত্তিবর্ষ হব লাগে বলে দাবি করে আহিছিল অগপয় নাগরিকত্বর ভিত্তিবর্ষ 1971 চন সন্দৰ্ভত নলবাৰীত মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ প্ৰতিক্ৰিয়া অন্য ৰাজ্যত 51 আৰু অসমত 71 চন 20 বছৰৰ বিদেশী বুজা লোৱাটো সদায় মনত থাকিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়দানক আদৰণি বিজেপিৰ জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকনৰ অসমত বিদেশী চিনাক্তকৰণৰ বাবে ভিত্তিবৰ্ষ 1971 চনক সমৰ্থন বিধায়ক প্ৰশান্ত ফুকনৰ সর্বোচ্চ ন্যায়ালয়ের রায়ক লৈ প্রতিক্রিয়া বিরোধী দলপতি দেবব্রত শইকীয়াৰ অসমৰ ইতিহাসৰ কাৰণে বৃহস্পতিবাৰৰ দিনটো গুৰুত্বপূৰ্ণ দিন বুলি অভিহিত কৰে কংগ্ৰেছ নেতাজনে AIDFৰ সমালোচনা কংগ্ৰেছৰ মুখপাত্ৰ মহসিন খানৰ ভিত্তিবৰ্ষক লৈ ন্যায়ালয়ে দিয়া ৰায়ৰ পাছতে AIDFে কি অভিযোগ দিৰে কেক কাটিছে সেয়া সকলোৱে বুজি পাইছে বুলি মন্তব্য কংগ্ৰেছ নেতাজনৰ ৰাজ্যত এতিয়া উন্নয়নৰ ৰাজনীতি হ'ব লাগে বুলি মন্তব্য মহসিন খানৰ ন্যায়ালয়ের রায়ক আদরণি গোয়ালপাড়া পূব সমষ্টির কংগ্রেসের বিধায়ক এ কে রশিদ আলমর 1971 ভিত্তিবর্ষ নচ্ছাদ হওয়া মানে অসম চুক্তি নচ্ছাদ হল হেতেন বলে মন্তব্য বিধায়কজনের সর্বোচ্চ ন্যায়ালয়ের রায়ক আদরণি জানায় মুখ্যমন্ত্রী কটাক্ষ সাংসদ রকিবুল হুসেনর অসম চুক্তিক লৈ হিমন্ত বিশ্ব শর্মায় দেখুয়াই অহা ভয় ভাবুকির অন্ত পড়িল বলে মন্তব্য ধুবুরীর সাংসদজনের মুখ্যমন্ত্রীয়ে বিচারিলেহে AIDFএ চামগুৰিত প্রার্থী দিব বলে কটাক্ষ শিবসাগরের বকতাত আরক্ষীর এনকাউন্টারক লৈ প্রতিক্রিয়া ভুক্তভোগী পরিয়ালর গুলিবিদ্ধ রাহুল হাজরিকা ওরফে লাটেনর আলফা স্বাধীনর সঙ্গে কোনো সম্পর্ক নাই বলে দাবি করেছে পরিয়ালে ঘটনার তদন্তর আরক্ষী অধীক্ষকক স্মারকপত্র রাহুলের পত্নী আর ভগ্নের বরপেটার বরিয়া বিলত বিহ দি মাছ নিধন দুষ্কৃতিকারী বিহ দিয়ার বাবে বিলখনত উপঙি উঠে 15 কুইন্টলতকৈ অধিক মৃত মাছ বরপেটার সুন্দরী দিয়া সত্রয় মৎস্য পালন করে আহিছে বরিয়া বিলত সর্বোচ্চ ন্যায়ালয়ের রায়দানের পাছতে অতি শীঘ্রে কা বাতিল আর NRC উন্নীতকরণের প্রক্রিয়া পুনের আরম্ভ করবলে সরকারক দাবি জাতীয় পরিষদের সভাপতি লুরিণজ্যোতি গগৈ ধর্মর ভিত্তিত নাগরিকত্বর বিষয় সন্দর্ভত প্রতিক্রিয়া লুরিণজ্যোতির সর্বোচ্চ ন্যায়ালয়ের রায়ক আদরণি আমসুর 1971 চনের ভিত্তিবর্ষক সমর্থন সংখ্যালঘু সংগঠনটির আমসুর সভাপতি রেজাউল করিম সরকারের দশকজোড়া আইনি যুজর অন্তত ন্যায়ালয়ের এই রায়ক ঐতিহাসিক অভিহিত করে মৰিয়নীত নৱজাতকৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য মৰিয়নীৰ শান্তিপুৰ নেপালী বস্তিৰ পিছফালে থকা এখন পিটনীত এটি মৃত নৱজাতক উদ্ধাৰ ঘটনা সন্দৰ্ভত অব্যাহত আৰক্ষীৰ তদন্ত সমগ্র রাজ্যবাসীর লগতে বিজেপিও পালন করেছে কাতি বিহু ভারতীয় জনতা পার্টির কৃষক মর্চা নলবাৰী জেলার উদ্যোগত খাতিকুশীত কঙালী বিহু পালন 2000 বন্তি প্রজ্বলন করা বিজেপির কর্মকর্তাসকলে এনেদরে কাতি বিহু পালন করে পথারর সমগ্র ধাননীত 2000 বন্তি জ্বলার লগতে আতসবাজিও প্রদর্শন করা হয়
কার্যসূচীত কাতি বিহু নলবাৰীৰ এই অনুষ্ঠানত উপস্থিত থাকে মন্ত্রী জয়ন্ত মল্ল বৰুৱা। খাটিকুছিৰ শ্রী গোপালনাথ গোপাল নামঘৰৰ বাকৰিত এনেদৰে পালন কৰা হয় কাতি বিহু। হাতচিঙিমাৰীত আৰক্ষীৰ জালত শিশুৰ ধৰ্ষণকাৰী, আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট ৰাকিবুল ইছলামক। ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে পক্সো আইনৰ অধীনত ফুকচৰ থানাত 6524 নম্বৰ গোচৰত তদন্ত আৰম্ভ কৰিছে। ঘটনা সংঘটিত কৰি পৰিয়ালসহ পলায়ন কৰিছিল লম্পটটোৱে। আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে লম্পট ৰাকিবুল ইছলামক। চকলেট দিয়াৰ চলেৰে লম্পটটোৱে সংঘটিত কৰিছিল জঘন্য ঘটনা। ধৃত লম্পটটোৰ বয়স 24 বছৰ। মৰিগাঁও জিলা কাৰাগাৰত 2 ৱাৰ্ডেনক নিলম্বন, তপন ভূঞা আৰু অনুপ মালাকাৰক নিলম্বন। 11 অক্টোবৰত কাৰাগাৰৰ পৰা পলায়ন কৰিছিল 5 কয়দী। কয়দী পলায়নৰ সময়ত কৰ্তব্যত আছিল 2 ৱাৰ্ডেন। শোণিতপুৰৰ বৰচলাৰ গৰুডোবাত শোকাবহ ঘটনা। নৃত্য কৰি থকা অৱস্থাতে মঞ্চত ঢলি পৰি মৃত্যু হ'ল সৃজনা খতিউৰা নামৰ এগৰাকী 19 বছৰীয়া যুৱতীৰ। লক্ষ্মী পূজা উপলক্ষে আয়োজিত সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠানত এই ঘটনা। LOKD কলেজৰ স্নাতকৰ প্ৰথম বৰ্ষত অধ্যয়নৰত আছিল সৃজনা। বিহালীৰ হাতীবন্ধা গাঁৱত মন্ত্ৰী পীযুষ হাজৰিকাৰ কাতি বিহু পালন। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বিশ্বনাথ জিলাৰ অন্তৰ্গত বিহালীতো কাতি বিহুৰ ব্যাপক উৎসাহ দেখিবলৈ পোৱা হৈছে। বৃহস্পতিবাৰে বিহালীৰ হাতীবন্ধা গাঁৱৰ শতাধিক পুৰুষ মহিলা আই মাতৃৰ সৈতে পথাৰত বন্তি জ্বলাই অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাই যাতে গেৰমেলা ধাননিৰ দ্বাৰা কোনো ধৰণৰ বাধা বিঘিনি নোহোৱাকৈ আঘোণত খুনকুটি হৈ চপাব পৰা যায় তাৰ বাবে মন্ত্ৰীগৰাকীয়ে ভগৱন্তৰ ওচৰত জনাই প্ৰাৰ্থনা। কাজিৰঙাৰ ঐৰাৱত হোটেলৰ সন্মুখত শিহৰণকাৰী দুৰ্ঘটনা। তীব্ৰবেগী অচিনাক্ত বাহনে মহতিয়াই নিলে পথচাৰীক, চিচি কেমেৰাত বন্দী দুৰ্ঘটনাৰ দৃশ্য। গুৰুতৰভাৱে আহত কহৰাৰ মনোজ আলীক উন্নত চিকিৎসাৰ বাবে যোৰহাট মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ। মঙলদৈত এগৰাকী মহিলা আৰক্ষী বিষয়াই এজন ৰোগীক অপদস্থ কৰাৰ অভিযোগ। পত্নীৰ এজাহাৰৰ ভিত্তিত ৰাজীৱ ডেকা নামৰ এজন ৰোগীক মঙলদৈ সদৰ থানাৰ মহিলা আৰক্ষী বিষয়া লিপিকা চুতীয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল। অভিযোগ অনুসৰি ৰাজীৱ ডেকা নামৰ লোকজনক ঘৰৰ পৰা চনচনাই থানালৈ অনাৰ চেষ্টা চলোৱাৰ অভিযোগ পৰিয়াল আৰু স্থানীয় একাংশৰ। আৰক্ষীয়ে ৰাজীৱ ডেকাক চনচনাই থানালৈ অনাৰ চেষ্টা কৰাত গুৰুতৰভাৱে অসুস্থ হৈ পৰে লোকজন। ঘটনাৰ পিছতে ৰাজীৱ ডেকাক স্থানীয় লোকে এম্বুলেঞ্চযোগে মঙলদৈ অসামৰিক চিকিৎসালয়লৈ নিয়ে যদিও অৱস্থা সংকটজনক হোৱাত গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয়। বৰপেটাৰ হাউলীৰ আমবাৰীত ৰাজ্যৰ ৰোষত 2 গভাই চোৰ। চোৰ দুটাই চুৰি কৰিছিল মছজিদৰ মাইক। ধৃত চোৰ দুটা ৰকিবুল ইছলাম আৰু মহম্মদ আলী। স্থানীয় ৰাইজে উত্তমধ্য সোধাই 2 চোৰক গতাই আৰক্ষীক চোৰৰ কবলৰ পৰা উদ্ধাৰ। চুৰি হোৱা মাইক। হাতচিঙিমাৰীৰ সাতপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজন বাইক আৰোহী। আহত যুৱকজনৰ ঘৰ হাতচিঙিমাৰী কলেজ নগৰত। নিয়ন্ত্ৰণ হেৰুৱাই শান্তিপুৰ দলঙৰ ৰেলিঙত খুন্দা মাৰে বাইক আৰোহীজনে। যোৰহাটৰ এটি ৰোডত নিৰ্মাণৰত উড়ান সেতুক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া। একাংশ ব্যৱসায়ীয়ে উড়ান সেতুখন নিৰ্মাণত আপত্তি দৰ্শালেও যান জঁটৰ সমস্যা ৰোধৰ বাবে উড়ান সেতু নিৰ্মাণ কাৰ্যত সন্তুষ্টি প্ৰকাশ কৰিছে একাংশ লোকে। 1.27 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব উড়ান সেতুখন। জীৱন অভয়াৰণ্য ৰক্ষাৰ বাবে বোকাখাটত চিত্ৰশিল্পী কুশল বৰুৱাৰ কাৰ্যসূচী। কাই ফলাংশব জলপ্ৰপাতলৈ যোৱা পথৰ কাষত ছবি আঁকি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ। জীৱনত তৈল খননৰ বিৰোধিতা চিত্ৰশিল্পীজনৰ। বিহালী বিধানসভা সমষ্টিত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ। বিহালীৰ ৰাংচালী, তিনিখুঁটি আৰু হাতীবন্ধাত নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰীজনে। বিহালীৰ বিজেপিৰ নিৰ্বাচনী ফলাফল পূৰ্বতকৈ ভাল হ'ব বুলি দাবী কৰে মন্ত্ৰীজনে। বিৰোধীৰ মন্তব্যৰ প্ৰত্যুত্তৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ। নিজৰ গৃহ সমষ্টি জাগীৰোডৰ উদাহৰণ দিয়ে মন্ত্ৰীজনে। যোৰহাটত ব্যস্ত থকাৰ বাবে গৃহ সমষ্টিত এদিন প্ৰচাৰ চলাই বিজেপিয়ে 77,000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য মন্ত্ৰীজনৰ। মন্ত্ৰী পীযুষ হাজৰিকা কটাক্ষ সাংসদ ৰকিবুল হুছেইনৰ। মন্ত্ৰী পীযুষে চামগুৰিত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বিপৰীতে জনৈক গান্ধী নামৰ এজন ব্যৱসায়ীক খবৰ ল'বলৈ অহা বুলি কটাক্ষ ৰকিবুল হুছেইনৰ। চামগুৰিত প্ৰাক নিৰ্বাচনী হিংসাৰ বাবে একাংশ আৰক্ষীক দোষাৰোপ। অনুপ চেতিয়াৰ প্ৰস্তাৱ প্ৰত্যাখ্যান। লুৰিণজ্যোতি গগৈৰ অগপৰ সৈতে কোনো কাৰণতে মিত্ৰতা নহয় অসম জাতীয় পৰিষদৰ। অগপৰ প্ৰতিষ্ঠা দিৱসত অসম জাতীয় পৰিষদ আৰু অগপৰ একত্ৰীকৰণৰ প্ৰস্তাৱ আগবঢ়াইছিল চেতিয়াই। সাংসদ গৌৰৱ গগৈক ক্ষুৰ্ধাৰ সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। গৌৰৱ গগৈ ফেন্স ক্লাবৰ সদস্যসকলক বাংলাদেশী আখ্যা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। কংগ্ৰেছ দলৰ ৰাষ্ট্ৰীয় সভাপতি আৰু অসমৰ সাংসদৰ সামাজিক মাধ্যম বিদেশৰ পৰা পৰিচালিত হোৱাৰ অভিযোগ মন্ত্ৰীজনৰ।
উপনির্বাচনত পাঁচ সমষ্টিতে বিজেপির বিজয় হব বলে দাবি মন্ত্রী জয়ন্ত মল্ল বরুয়ার। সামগুরীত কংগ্রেসের নিজের মাজতে ক্ষমতা কেন্দ্রিক যুঁজ চলা বলে মন্তব্য করে মন্ত্রীজনে। সামগুরীর ঘটনা বিজেপির জয়ত সহায় করব বলে মন্তব্য মন্ত্রী জয়ন্ত মল্ল বরুয়ার। মেঘালয়ের গাম্বেংগ্রে সমষ্টিত শাসকীয় এনপিপির বিরুদ্ধে নির্বাচনী আচরণ বিধির ভয়ঙ্কর অভিযোগ। রিটার্নিং বিষয়ক লিখিত অভিযোগ তৃণমূল কংগ্রেসের ভোটারক প্রলোভিত করবলে এনপিপিয়ে সামগ্রী বিতরণের অভিযোগ তৃণমূল কংগ্রেসের। দিল্লির মন্দির শুয়নি করব হাতিয়ে, দক্ষিণ দিল্লির গ্রেটার কৈলাসর মন্দির শুয়নি করব হাতিয়ে। মা বগলামুখী মন্দিরত থাকিব যোরহাটর হাতি। রঞ্জিতা নামের হাতিজনীর মালিক শিবনাথ দলে দাখিল করেছিল স্থানান্তরের আবেদন। হাতি রক্ষার স্থানের সেউ সংকেত দিল্লির বন বিভাগের। উচ্চতম ন্যায়ালয়ত সলনি হল লেডি অব জাস্টিসর প্রতিমূর্তি। নতুন প্রতিমূর্তিত আঁতরাই দিয়া হল চকুর কাপড়, হাতর পর আঁতরাই দিয়া হল তরোয়াল। লেডি অব জাস্টিসর হাতত দিয়া হল দেশের সংবিধান। ভারতত আইন অন্ধ নহয় বলে বার্তা দিয়ে সলনি করলে লেডি অব জাস্টিসর প্রতিমূর্তি। ন্যায়াধীশ সঞ্জীব খান্না হব দেশের পরবর্তী মুখ্য ন্যায়াধীশ। 10 নভেম্বরত মুখ্য ন্যায়াধীশ ধনঞ্জয় যশবন্ত চন্দ্রচূড়ে লব অবসর। কেন্দ্রীয় সরকারলৈ অনুমোদন প্রেরণ। মুখ্য ন্যায়াধীশ চন্দ্রচূড়ের 2025 চনের 13 মেলৈকে দেশের মুখ্য ন্যায়াধীশ হয়ে থাকিব সঞ্জীব খান্না। বাংলাদেশের নৌসেনার জালত 31 জন ভারতীয় মাছমরিয়া। বাংলাদেশের জলসীমাত অনাধিকার প্রবেশের অপরাধত বাংলাদেশের নৌসেনায় আটক করে মাছমরিয়া কেজনক। ধৃত মাছমরিয়া কেজন ভারতের পশ্চিমবঙ্গের বাসিন্দা। মাছমরিয়া কেজনের জব্দ 5 কটা ইলিশ মাছ। আগরতলাত ভারতের কমিউনিষ্ট পার্টির 105 সংখ্যক প্রতিষ্ঠা দিবস উদযাপন। CPMর রাজ্যিক কার্যালয়ত দলের পতাকা উত্তোলনের উদযাপন করা হয় প্রতিষ্ঠা দিবস কার্যসূচীত অংশগ্রহণ করে দলটির রাজ্যিক সম্পাদক জিতেন্দ্র চৌধুরী। বিহারের পূর্ণিয়াত থার্মোকলের নির্মিত নাক দুর্ঘটনাগ্রস্ত। পূর্ণিয়ার দাস নদীত সংঘটিত হয় এই দুর্ঘটনা। দাস নদী পার হবলৈ লওঁতে সংঘটিত হয় ভয়াবহ দুর্ঘটনাটো। কথম্পি রক্ষা পড়ে নাওখনের ঠিকুসহ 15 জন লোক। আগরতলাত অবৈধ বাংলাদেশীর 2 দালালক গ্রেপ্তার। BSFর সহায়ত রেল আরক্ষী গ্রেপ্তার করে 2 দালালক। ধৃত 2 দালাল শাহিদুল ইসলাম আর ইউনুস মিয়া। অবৈধ বাংলাদেশীর রাজ্যখন প্রবেশত সুযোগ দিয়ার রেলযোগে অন্যান্য রাজ্যলৈ প্রেরণ করেছিল দালাল দুটায়। মণিপুরের ইম্ফলত মেরা হাউস সুংবাহ উৎসব উদযাপন। উৎসবের সংগতি রাখি অনুষ্ঠিত হয় বিভিন্ন সাংস্কৃতিক অনুষ্ঠানের পরম্পরাগত প্রদর্শনী। এই উৎসবের জড়িয়ে রাজ্যখন বসবাস করা ভিন্ন জনগোষ্ঠীর মাজত একতার বার্তা প্রেরণ করা হয়। মহানগরীর দেশভক্ত তরুণরাম ফুকন ইন্ডোর স্টেডিয়ামত দ্বিতীয় জো জিৎসু রাজ্যিক চ্যাম্পিয়নশিপ 2024 প্রতিযোগিতাত রাজ্যের 14খন জিলার 240গৰাকী প্রতিযোগীর অংশগ্রহণ। এদিনিয়া কার্যসূচীরে অনুষ্ঠিত হয় প্রতিযোগিতা। রাজ্যজুড়ি কাতি বিহুর ব্যস্ততা কালির দিনট দেখবলে পয়া হল। সহা জীবনের ঘরে ঘরে জিয়রি বয়ারির মাজত কাতি বিহুর ভীষণ আনন্দ। আকাশ বন্তিরে পোহরাই তুলিলে সেউজিয়া ধাননি। শস্য শ্রীবৃদ্ধি কামনা করে কৃষিজীবী গঁয়াই পালন করলে কাতি বিহু। পরম্পরা রক্ষা করে মাজুলীর আউনিয়াটি সত্রত কাতি বিহু উদযাপন। 21 জোড়া আকাশ বন্তিয়ে পোহরাই তোলে মাজুলীর ধাননি পথার। বটদ্রবার শিঙিয়া দলনি হাঁসুরা পথারত শ্রী শ্রী গোপালকৃষ্ণ গরখিয়া থানার উদ্যোগত দুদিনিয়াক কাতি বিহু উদযাপন। অনুষ্ঠানের সংগতি রাখি রবাব টেঙা খোয়াকে ধরে অনুষ্ঠিত হয় বিভিন্ন কার্যসূচী। অনুষ্ঠানের প্রায় 3 মণ রবাব টেঙার যোগাড় করে উদযাপন সমিতিয়ে। বরপেটার বিলর তারিহাতীত কাতি বিহুর উষা। সত্রীয় পরম্পরা অনুসরি বরপেটাত অনুষ্ঠিত হয়েছে কাতিমহিয়ার নাম। বরপেটার বিলরতারি হাতির রখাল থানত আরম্ভ 30 ঘণ্টাজোড়া কাতিমহিয়ার নাম। কাতিমহিয়া নামত বরপেটার নাম দলসমূহের ভকত বৈষ্ণবেও অংশগ্রহণ করে। কলিয়াবরত দলগাঁওর ধাননি পথারত কাতি বিহুর আনন্দ। পরম্পরা রক্ষা করে পথারত টেঙা খাত ব্যস্ত অঞ্চলটির হাজার হাজার কৃষিজীবী রাইজ। উত্তর গুয়াহাটির বরচন্দ্রা গাঁত কাতি বিহুর আনন্দ। সেউজিয়া পথারত বন্তি জ্বলায় শস্য শ্রীবৃদ্ধি কামনা কৃষিজীবী গঁয়ার। সাতাম পুরুষিয়া পরম্পরা বরচন্দ্রা গাঁত পালিত হয় কাতি বিহু। কলিয়াবরত কাতি বিহুর ব্যস্ততা। কাতি বিহুর পরম্পরা রক্ষা করা ব্যস্ত হল গ্রামাঞ্চলের রাইজ। শিশুর বৃদ্ধজনলৈক যুবতীর মহিলালৈক সকলে উদযাপন করলে কাতি বিহু। মরিগাঁওত কাতি বিহুর উখল মাখল পরিবেশ। কীট পতঙ্গের পরিত্রাণের কপালের ঘাম মাটিত পেলায় সিঁচা শস্য দ্বারা শ্রীবৃদ্ধি কামনা কৃষিজীবী গঁয়ার। কাতি বিহু উদযাপনের পুয়ারে মরিগাঁওর ভিন্ন প্রান্তত কালির দিনট দেখবলে পয়া হল ভীষণ ব্যস্ততা। মরিয়নির নঘরিয়া গাঁত নাই কাতি বিহুর ব্যস্ততা। জীবন অভয়ারণ্যের খাদ্যর সন্ধানত ওলাই অহা বন্যহস্তে যাকে ধান খেতে খাই তহিলং করেছে। সন পড়ি রয়েছে শ শ বিঘা কৃষিভূমি।
চৰকাৰৰ বিনামূলীয়া চাউলে এলেহুৱা কৰিছে উত্তৰ গুৱাহাটীৰ বহু কৃষকক। উত্তৰ গুৱাহাটীৰ পথাৰত নজলে কাতি বিহুৰ চাকি, উদং হৈ পৰিল উত্তৰ গুৱাহাটীৰ পথাৰ। যোৰহাট নগৰত কাতি বিহু উপলক্ষে বিতৰণ কৰা হল তুলসী পুলি। জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত তুলসী পুলি বিতৰণ কাৰ্যসূচী দীপ বৰা নামৰ যুৱকজনে নগৰীয়া জনসাধাৰণৰ সুবিধাৰ বাবে গ্ৰহণ কৰে এই পদক্ষেপ। খৰাং পৰিস্থিতিৰ বাবে বৰমাৰ দহ কাউনিয়াৰ কৃষিপথাৰত নাই চহা কৃষকৰ উৎসাহ আনন্দ। কাতি বিহুৰ উৎসাহৰ বিপৰীতে হুমুনিয়াহ কাঢ়িছে বৃহত্তৰ অঞ্চলটোৰ কৃষিজীৱী ৰাইজে। চৰকাৰক জলসিঞ্চনৰ ব্যৱস্থাৰ বাবে আহ্বান অসহায় কৃষকৰ। লখিমপুৰৰ সন্তপুৰত কাতি বিহুৰ আনন্দ। কাতি বিহু আনন্দ উদযাপন কৰিবলৈ কন্দলী পথাৰলৈ ওলাই আহিল অঞ্চলটোৰ পুৰুষ মহিলাসকল। আনন্দৰে উদযাপন কৰিলে কাতি বিহুৰ। বাক্সাৰ বিভিন্ন প্ৰান্ততো কাতি বিহুৰ ব্যস্ততা। বাক্সাৰ বজাৰসমূহত পুৱাই কাতি বিহুৰ সা সামগ্ৰী ক্ৰয়ৰ বাবে ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ গ্ৰাহকে। বিহুৰ সামগ্ৰী ক্ৰয়ৰ বাবে বাক্সাৰ বৰমা সাপ্তাহিক বজাৰত সৃষ্টি হ'ল ভিৰ দি বাট নোপোৱা অৱস্থা। বঙাইগাঁৱৰ অভয়াপুৰীত কাতি বিহুৰ ব্যস্ততা। কাতি বিহুৰ প্ৰস্তুতিত পুৱাৰে পৰা ব্যস্ত হৈ থাকিল অভয়াপুৰীত দেওহাটী গাঁওবাসী। বন্তিয়ে পোহৰাই তুলিলে তুলসীৰ তল, সেউজীয়ে ধাননি পথাৰ। মঙলদৈৰ মাজগাঁৱত কাতি বিহুক লৈ ব্যাপক উৎসাহ। শস্যৰ শ্ৰীবৃদ্ধিৰ কামনাৰে পথাৰত চাকি জ্বলালে কৃষিজীৱী ৰাইজে। ঔটেঙাৰ খোল সাজি পথাৰত জ্বলোৱালে চাকি। গহপুৰৰ বালিজান বিলতীয়া টোৱাৰে পৰা ৰাইজৰ মাজত দেখিবলৈ পোৱা হ'ল কাতি বিহুৰ ব্যস্ততা। কাতি বিহুৰ পৰম্পৰা অনুসৰি তুলসী ভেটি নিৰ্মাণ কৰি জ্বলাই বন্তি। গাঁৱৰ আয়তীসকলে কাতি বিহুৰ উপলক্ষে নামজোৰা পৰিলক্ষিত হয়। তেজপুৰৰ দেৱীসিং ঘাটৰ কৃষিপথাৰত কাতি বিহুক লৈ উখল মাখল পৰিৱেশ। কৃষিজীৱী ৰাইজৰ মাজত আনন্দৰ ঢল। বিহু গীত গাই আনন্দ উপভোগ তেজপুৰৰ কৃষক ৰাইজৰ। বাক্সাৰ জাৰতালুক নিচলামাৰীত নাই কাতি বিহুৰ আনন্দ। বন্যহস্তীৰ উপদ্ৰৱৰ বাবে পথাৰত আকাশবন্তি জ্বলাবলৈ নাযায় অঞ্চলটোৰ কৃষক ৰাইজে। মূৰৰ ঘাম মাটিত পেলাই কৰা খেতিডৰা তহিলং কৰিছে বনৰীয়া হাতীৰ জাকে। নুমলীগড়ৰ মৰঙীত নাই কাতি বিহুৰ আনন্দ। বন্যহস্তীৰ উপদ্ৰৱৰ বাবে বছৰ বছৰ ধৰি উদং হৈ পৰি ৰৈছে মৰঙীৰ পথাৰ। উদং পথাৰ দেখি হুমুনিয়াহ কাঢ়িছে অসহায় কৃষিজীৱী ৰাইজে। গোৱালপাৰা জিলাৰ মৰ্ণৈ ৰাজাপাৰা দহিকটা অঞ্চলৰ কৃষকৰ মাজত নাই কাতি বিহুৰ উৎসাহ উদ্দীপনা। বন্যহস্তীৰ উপদ্ৰৱৰ বাবে সৰ্বশ্ৰান্ত অঞ্চলটোৰ কৃষক। উদ্যোগৰ বিষাক্ত আৱৰ্জনাই নষ্ট কৰিছে অঞ্চলটোৰ ধান খেতি। দৰঙৰ কলাইগাঁৱৰ সমীপৰ গৰুবান্ধা গাঁৱত নাই কাতি বিহুৰ ব্যস্ততা। বানৰ বাবে অঞ্চলটোৰ কৃষকসকলে কৰিব নোৱাৰিলে ধান খেতি। বানে বিধ্বস্ত কৰা পথাৰ দেখি হুমুনিয়াহ কাঢ়িছে অসহায় কৃষিজীৱী ৰাইজে। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ কৃষকৰ মাজত কাতি বিহুৰ আনন্দ। জিলাখনৰ অভয়াপুৰীৰ দেওহাটীৰ চহা ৰাইজে কাতি বিহুৰ সন্ধিয়া ধাননি পথাৰত শ্ৰীবৃদ্ধি কামনা কৰি পথাৰত ঔটেঙাৰ বাকলিত চাকি জ্বলাই প্ৰাৰ্থনা জনালে। উত্তৰ গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে লক্ষ্মী পূজাৰ আনন্দ এতিয়া অব্যাহত। ফুলং বজাৰৰ লক্ষ্মী মন্দিৰত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ। বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় কুৰুৱা লক্ষ্মী পূজা। লক্ষ্মী পূজাৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় সাংস্কৃতিক কাৰ্যসূচী। শোণিতপুৰত ধলাইবিলৰ চামধৰা পানীগাঁৱত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন। মুছলমান লোকে শুভত বোধন কৰিলে লক্ষ্মী মন্দিৰ। আৰমান আলী নামৰ সমাজকৰ্মীগৰাকীয়ে মন্দিৰটো নিৰ্মাণত আগবঢ়াইছিল বিশেষ অৰিহণা। বাক্সাত লক্ষ্মী পূজা চালে মন্ত্ৰী ইউজি ব্ৰহ্মই। বাক্সাৰ চাপাগুৰি বিধানসভা সমষ্টিৰ কেইবাখনো পূজাত অংশগ্ৰহণ কৰি লক্ষ্মীদেৱীক পূজা অৰ্চনা কৰে মন্ত্ৰীজনে। সমষ্টিটোৰ আদালবাৰী, শিমলা, কুৱেৰী চক, আনন্দপুৰ চি ব্লকৰ লক্ষ্মী পূজাত অংশগ্ৰহণ মন্ত্ৰী ব্ৰহ্মৰ। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ নবস্তিত 63 সংখ্যক বাৰুৱাৰী লক্ষ্মী পূজা। ছদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত লক্ষ্মী পূজাৰ মূল তোৰণ মুকলি কৰে বাক্সা জিলাৰ অতিৰিক্ত আয়ুক্ত জিতু কুমাৰ বৰ্মনে। ৰঙাপুৰাত শক্তি বিভাগৰ আজব কাণ্ড। ৰঙাপুৰাৰ এখন ৰেষ্টুৰেণ্টলৈ এমাহত আহিল 64,845 টকাৰ বিদ্যুতৰ বিল। বিদ্যুতৰ বিল দেখি হতবাক ৰেষ্টুৰেণ্টখনৰ মালিক। শক্তি বিভাগৰ কাৰ্যালয়ত অভিযোগ দাখিল কৰিও সুফল পোৱা নাই লোকজনে। বৰপেটাৰ সত্ৰকনৰাত বন বিভাগে অভিযান চলাই জব্দ কৰে এটা কাঠফলা কল। মোবাইল কাঠফলা কলৰ জৰিয়তে দুষ্কৃতিকাৰীয়ে কাঠফলা খবৰ লাভ কৰি সত্ৰকনৰাৰ পৰা কাঠফলা কলটো জব্দ কৰে যদিও কোনো লোকক আটক কৰিব পৰা নাই বন বিভাগে। আমেৰিকাত অসমৰ গৱেষকৰ সফলতা। আমেৰিকাৰ ষ্টিভেনছ ইনষ্টিটিউট অৱ টেকনলজি কৰা গৱেষণাৰ জৰিয়তে হতাশাত ভোগা ব্যক্তিসকলক চিনাক্তকৰণৰ বাবে মোবাইল এপ্লিকেশ্যন উদ্ভাৱন কৰি উলিয়াইছে বাইহাটা চাৰিআলিৰ যুৱক ৰাহুল ইছলামে।
ৰহা ঠেকেৰাগুৰি ৰেল ষ্টেচনত অঘটন, নামনি মোৱা মালবাহী ৰেলৰ চেপাত নিহত যুৱক। যুৱকজন ৰহাৰ আমনিশালীৰ ৰতন ডেকা। ৰেল আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। Presented by Italian olive oil aru bhejojor gunere samriddha jack olive oil body oil